नमस्कार, गुड आफ्टरनून সকলোকে। আমার কাঙ্কান ধেমাজী দুপৰিয়া লাইভ হলে আমি বর্তমান লাইভ আহি আছো কাঙ্কান ধেমাজীর পৰা। আমার দোকানখন হৈছে ধেমাজি সাকেট হাউসৰ সন্মুখ রাজ হোটেলৰ কাষত। আজি আমি মর্নিং লাইভ আহিবৰ কাৰণে কাপোৰ বহুতখিনি গুটালো, কিন্তু মর্নিং লাইভ অহা নহলে দোকানতে অলপ আলহী ভিৰ হৈ গল, সেইকাৰণে এতিয়া দুপৰিয়া ভাত পানী খাই মেলি আহিছো। এইযোৰ হৈছে পিয়ৰ টছৰ খুবেই ধুনীয়া যোৰা, এইযোৰ লব পাৰিব 9200 rupees, লগতে ৰেডি হৈ থাকিব 9200 rupees লব পাৰিব। এই পিয়ৰ টছৰ ধুনীয়া যোৰা 9200 rupees ৰেডি হৈ থাকিব। এইযোৰ হৈছে কটন উনি সেল বৰ্ডাৰ, এইযোৰ লব পাৰিব 3300 rupees, 3300 rupees ৰেডি টুৱে থাকিব। এই পদ্মিনী কটনৰ সেল বৰ্ডাৰ যোৰা। ৰীতা বা গুড ইভিনিং, আমাৰ চৰি গুড আফটাৰনুন আমাৰ দুপৰীয়া লাইফলৈ। এইযোৰ হৈছে কটন উনি, খুবেই ধুনীয়া, এইযোৰ ল'ব পাৰিব 2400 rupees, 2400 rupees ৰেডি টুৱে পাব এই কটন উনি যোৰা। এইযোৰ হৈছে কটন উনি স্কাই ব্লু, এইযোৰ ল'ব পাৰিব 2300 rupees, 2300 rupees ল'ব পাৰিব এই কটন উনি ধুনীয়া যোৰা। এইযোৰ হৈছে পিয়ৰ নুনি, খুবেই ধুনীয়া, পিংক আৰু গোল্ডেন গুণা ধুনীয়াকৈ কৰা হৈছে। ইয়াৰ দাম হ'ব 5700 rupees, লগতে ৰেডি টুৱে থাকিব। আৰু এইযোৰ হৈছে চাদৰখন নুনি, 100 বছৰ পুৰণি ডিজাইনত বনোৱা হৈছে, আৰু মেখেলাখন টচ নুনি হ'ব। ইয়াৰ দাম হ'ব 6200 rupees, লগতে ৰেডি টুৱে থাকিব। কোনোবাজনে মোক ফোনটো আনি দিবিচোন। এইযোৰ হৈছে চাদৰখন নুনি, চেল্ফ বৰ্ডাৰ কৰি বনোৱা হৈছে, মেখেলাখন টচ আৰু ব্লাউজটো টচৰে হ'ব, 6200 rupees ৰেডি টুৱে থাকিব। সেইটো নহয়, এইটো 6200 rupees ল'ব পাৰিব। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, ধুনীয়াকৈ বনোৱা হৈছে, এইযোৰ ল'ব পাৰিব 4250 rupees, লগতে ৰেডি টুৱে থাকিব। 4250 rupees ল'ব পাৰিব এই পদ্মিনী কেঁচা পাটৰ যোৰা। এখন হৈছে পিয়ৰ নুনি ছিংগল চাদৰ, এখন ল'ব পাৰিব 2100 rupees, কেঁচা পাটৰ দেখাব, খাদীও দেখাব। এখনো হৈছে পিয়ৰ নুনি ছিংগল চাদৰ, এখনো ল'ব পাৰিব 2100 rupees। আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজি সাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, ইয়াৰ দাম হ'ব 1750, লগতে ৰেডি টুৱে থাকিব। এইযোৰ হৈছে চিল্ক কটনৰ ব্লেকত, এইযোৰ ল'ব পাৰিব 1750, লগতে ৰেডি টুৱে পাব 1750 ল'ব পাৰিব এই কটন চিল্কৰ ধুনীয়া যোৰা। এইযোৰ হৈছে পিয়ৰ টছৰ, সৰু সৰু বুটা কৰি ধুনীয়াকৈ বনোৱা হৈছে চিম্পুলত। এইযোৰ ল'ব পাৰিব 8900 rupees, এইযোৰ হৈছে কটন টছৰ খুবেই ধুনীয়া যোৰা, এইযোৰ ল'ব পাৰিব 4200 rupees, লগতে ৰেডি টুৱে থাকিব। এইযোৰ হৈছে কটন কেঁচা পাটৰ, এইযোৰ ল'ব পাৰিব 2850 rupees, লগতে ৰেডি টুৱে পাব 2850 rupees, ল'ব পাৰিব। এইখন হৈছে কেঁচা পাটৰ ছিংগল চাদৰ, খুবেই ধুনীয়াকৈ বনোৱা হৈছে, আৰু ইয়াতে যিখিনি উৰক দেখিছে এইখিনি অকল গুণাত কৰা হৈছে। ইয়াৰ দাম হ'ব 4700 rupees, আমাৰ গুৱাহাটীত ল'ব পাৰিব, গুৱাহাটী বেলতলা ৱাৰলেছ KFC অপজিটত। এইযোৰ হৈছে কটন নুনি, 2300 rupees ল'ব পাৰিব এই কটন নুনি ধুনীয়া যোৰা। বকুল ছাৰ গুড আফটাৰনুন আমাৰ দুপৰীয়া লাইভলৈ। এইযোৰ হৈছে কটন নুনি গেৰু, এইযোৰ ল'ব পাৰিব 2500 rupees, 2500 rupees ল'ব পাৰিব এই কটন নুনি ধুনীয়া যোৰা।
এজোর হইছে পিওর ড্রাই ননি ইয়ার দাম হবো 4700 রুপিস লগতে রেডি কৰি থাকিব 4700 টাকা লব পাৰিব এই পিওর ড্রাই ননি ধুনিয়া জোড়া এজোর হইছে পিওর ননি এজোর খুবই ধুনিয়া কই বনুয়া হইছে 5700 টাকা রেডি কৰি থাকিব 5700 রুপিস লব পাৰিব এই পিওর ননি ধুনিয়া জোড়া এজোর হয়েছে পিওর ননি এজোর সেল বর্ডার করে ধুনিয়া কই বনওয়া হয়েছে ইয়ার দাম হব 4500 রুপিস লগতে রেডি টু থাকিব আমার যোগাযোগের নম্বর হয়েছে 7002708933 আর আমি লাইভ আহি আছো কাঙ্কান ধেমাজির পৰা এখন হয়েছে পিওর ননি সিঙ্গল চাদর 1850 রেডি টু থাকিব এখন হয়েছে খুবই ধুনিয়া ইয়াতে কিন্তু পাৰি না থাকিব এখন লব পাৰিব 2100 টাকা ভাল লাগিলে স্ক্রিনশট লৈ আমাৰ 7002708933 নাম্বাৰটো শেয়ার কৰিবলৈ নাপাহৰিব এজোর হৈছে কটন ননি 2400 টকাৰ ৰেডি টুৱে পাব এজোর এখনো হৈছে প্ৰিয় ননি সিঙ্গুল চাদৰ এখনতে কিন্তু পাৰি নাপাব ইয়াৰ এখন লব পাৰিব 2100 টকা এজোর হৈছে কটন কেঁচা পাটৰ খুবই ধুনীয়া এজোর লব পাৰিব 5500 টকা 5500 রুপিসর রেডি টুয়ে পাব এই কটন কেঁচা পাটর ধুনিয়া জোড়া এজোর হয়েছে হোয়াইট কটন টসর জোড়া ইয়াতে ঘিসা ওয়ার্ক করে ধুনিয়া করে বনওয়া হয়েছে 4200 টাকার রেডি টুয়ে থাকিব আর আমার আজি সানডে ধেমাজি ডিব্রুগড় গুয়াহাটি এই তিনখন বিপণি খোলা আছে আপনাদের কোনোবা যদি আহিম বলে ভাবিছে আহিব পাৰিব এজোর হয়েছে পিওর কটনের জোড়া সেল বর্ডার করে ধুনিয়া করে বনওয়া হয়েছে 2200 টাকা লব পাৰিব এজোর হয়েছে কটন ননি ব্ল্যাকত এজোর লব পাৰিব 2400 রুপিস লগতে রেডি টুয়ে পাব 2400 টাকা লব পাৰিব এই কটন ননি ধুনিয়া জোড়া এজোর হয়েছে সিল্ক কটন এজোর লব পাৰিব 1800 টাকা 1800 টাকা রেডি টুয়ে থাকিব এই কটন সিল্কর জোড়া এজোর হয়েছে সিল্ক কটন এজোর লব পাৰিব 1800 1800 টাকা রেডি টুয়ে পাব এই কটন সিল্কর ধুনিয়া জোড়া এজোর হয়েছে সিল্ক কটন এজোর লব পাৰিব 1800 1800 টাকা রেডি টুয়ে থাকিব এই কটন সিল্কর জোড়া আর 1 এপ্রিল তারিখে আমার গুয়াহাটী কাঙ্কানর বিপণি সেখন হব হোলসেল 1 এপ্রিল ইনোগ্রেশন হব আপনাদের যদি ওচর চুবুরিয়া বা কোনোবাই যদি পাটৰ কাপোৰ তেনেকে লম বুলি ভাবিছে হোলসেলত আপনাদের আহিব পাৰিব আৰু লৈ যাব পাৰিব মন পছন্দ কাপোৰ এজোর হয়েছে সিল্ক কটন এজোর লব পাৰিব 1800 টাকা লগতে রেডি টুয়ে থাকিব এজোর হয়েছে কটন কেঁচা পাটৰ ধুনিয়া জোড়া এজোর লব পাৰিব 4700 রুপিস 4700 টাকা রেডি টুয়ে থাকিব প্রীতি রেখা বা গুড আফটারনুন আমার দুপরিয়া লাইভলে এজোর হয়েছে হোয়াইট পদ্মিনী কেঁচা পাটৰ জোড়া ইয়ার দাম হব 4250 রুপিস লগতে রেডি টুয়ে থাকিব 4250 টাকা লব পাৰিব এজোর হয়েছে পিওর টসর সরু সরু বিন্দি বুটা করে বনওয়া হয়েছে এজোর নাই দিয়া বেলেগ দিছো 7150 টাকা রেডি টুয়ে থাকিব এখন হয়েছে পিওর ননি সিঙ্গল চাদর এখন লব পাৰিব 1800 টাকা এজোর হয়েছে সেমি ননির খুবই ধুনিয়া এজোর লব পাৰিব 4800 রুপিস 4800 টাকা লব পাৰিব এই সেমি ননির জোড়া এজোর হয়েছে পদ্মিনী কটনের খুবই ধুনিয়া ডাঙরকৈ ধুনিয়াকৈ বনোৱা হয়েছে ফুলবোৰ এজোর লব পাৰিব 5300 টাকা 5300 রুপিস রেডি টুয়ে পাব এজোর হয়েছে পদ্মিনী কটনের জোড়া পখিলা ডিজাইন করে ধুনিয়াকৈ বনোৱা হয়েছে ইয়ার দাম হব 5700 টাকা লগতে রেডি টুয়ে থাকিব জুলি বা গুড আফটারনুন আমার দুপরিয়া লাইভলে 5700 টাকা রেডি টুয়ে পাব এই পদ্মিনী কটনের জোড়া এজোর হয়েছে কটন কেঁচা পাটৰ হোয়াইট খুব মৰম লগা এজোর এনে পার্টিৱেৰ পিন্ধিব পাৰিব বা মন বা নামঘৰলৈ যাবলৈ পিন্ধি ভাল পাব এজোর লব পাৰিব 4800 টাকা ডিব্ৰুগড় পাটৰ কাপোৰ পাম নেকি আছে তাতো আছে পাটৰ কাপোৰ লব পাৰিব এজোর হয়েছে পিওর ননি সেল বর্ডার করে ধুনিয়াকৈ বনোৱা হয়েছে এজোর লব পাৰিব 4700 রুপিস 4700 টাকা রেডি টুয়ে পাব
এজোর হইছে পদ্মিনী কটনৰ জোৰা এজোর লব পাৰিব 5500 টকা 5700 ৰুপিছত লব পাৰিব এই পদ্মিনী কটনৰ জোৰা ব্লাউজ পিছটো খুব ধুনিয়া কৰি বনোৱা হৈছে 5700 টকা ৰেডি টু থাকিব এজোর হইছে কটন কেঁচা পাটৰ এজোর লব পাৰিব 4800 টকা 4800 ৰুপিছত লব পাৰিব আৰু জি সকলে জয়েন হৈ আছে প্লিজ লাইভ টু শেয়ার কৰিবলৈ নাপাহৰিব এজোর হইছে পদ্মিনী কেঁচা পাটৰ জোৰা এজোর লব পাৰিব 3300 টকা সিল্ক কটন দেখাবছোঁ রয়্যাল ব্লু সিল্ক কটন লোৱা হৈছে দেখাম এজোর হইছে পিয়র ডাইটোস এজোর লব পাৰিব 7150 ৰুপিস লগতে রেডি টু থাকিব 7150 টকা লব পাৰিব এজোর হইছে পদ্মিনী কেঁচা পাটৰ জোৰা এজোর লব পাৰিব 4250 ৰুপিস লগতে রেডি টু থাকিব আপোনাৰ সেলফত থকা ইয়েলো কালাৰ মিছিং জোৰা দেখাবনি কোনযোৰ কথা কৈছে জানো জোস্না বা শুভ দুপৰীয়া আৰু এজোর হৈছে সিল্ক কটনৰ জোৰা কিন্তু কাপোৰযোৰ বহলটো অকণমান কম আছে 1750 লব পাৰিব এজোর হৈছে সিল্ক কটন এজোর লব পাৰিব 1800 টকা 1800 টকা লব পাৰিব এই কটন সিল্কৰ ধুনীয়া জোৰা 1800ৰ ৰেডি টু থাকিব এজোর হৈছে সিল্ক কটন এজোর লব পাৰিব 1800 লগতে রেডি টু পাব এখন হৈছে পিয়র নুনি সিঙ্গল চাদর এখন লব পাৰিব 2100 টকা লগতে রেডি টু থাকিব এখন হৈছে পিয়র নুনি সিঙ্গল চাদর ইয়াতে কিন্তু পাৰি না পাব 2100 টকা রেডি টু পাব এখন হৈছে পিয়র নুনি সিঙ্গল চাদর এখন লব পাৰিব 1800 টকা লগতে রেডি টু থাকিব এজো হৈছে পিয়র নুনি জোড়া এজো লব পাৰিব 5700 টকা 5700 ৰুপিছৰ ৰেডি টু থাকিব এই পিয়র নুনি ধুনীয়া জোড়া এজো এখন হৈছে পিয়র নুনি সিঙ্গল চাদর মেহেন্দি গ্রীন কালৰ পাৰিটো বনোৱা হৈছে এখন লব পাৰিব 1800 ত ববিতা বা গুড আফটাৰনুন আমাৰ দুপৰীয়া লাইফলৈ আৰু যি সকলে জয়েন হৈ আছে প্লিজ লাইভটো শেয়াৰ কৰিবলৈ নাপাহৰিব লগতে আমাৰ পেজটো ফলো কৰি ৰাখিব এজো হৈছে কটন নুনি 2400 টকা লব পাৰিব এই কটন নুনি জোড়া এজোর হৈছে সিল্ক কটন ইয়ার দাম হব 1750 লগতে রেডি টু থাকিব 1750 টাকা লব পাৰিব আৰু এজোর হৈছে সিল্ক কটন এজোর লব পাৰিব 1800 টাকা এজোর হৈছে পিয়র টসর খুবই ধুনীয়া জোড়ে এজোর লব পাৰিব 7800 টাকা 7800 ৰুপিছৰ ৰেডি টু থাকিব তলৰ সেলফত থকা আপোনাৰ এটা কাম কৰিব যিজু পছন্দ হৈছে মার্ক কৰি আমাৰ 7002708900 নম্বৰটো দি দিব তেতিয়া আপোনাক ফটোখন শেয়াৰ কৰি দিম এজোৰ হৈছে পিয়র হোৱাইট টসৰ খুবই ধুনীয়া জোড়ে এজোৰ লব পাৰিব 9500 ৰুপিছৰ এজোর হৈছে পিয়র টস এজোর অকল মেরুনত বুটাবোর করা হয়েছে 9200 টাকার রেডি টু থাকিব এজোর হৈছে সেমিনুনির জোড়া এজোর লব পাৰিব 5100 টাকা 5100 রুপিসর রেডি টু পাব এই সেমিনুনির ধুনিয়া জোড়া এজোর হৈছে পদ্মিনী কটনৰ সেল বর্ডার 3300 টাকার রেডি টু থাকিব 3300 ৰুপিছত লব পাৰিব এই পদ্মিনী কটনৰ জোৰা এজোৰ হৈছে পদ্মিনী নে পদ্মিনী কটনৰ জোৰা এজোৰ লব পাৰিব 6500 ৰুপিছ 6500 টকাত লব পাৰিব এই পদ্মিনী কটনৰ ধুনীয়া জোৰা নীলিমা বা গুড আফটাৰনুন আৰু এজোৰ হৈছে পদ্মিনী কটনৰ জোৰা পখিলা ডিজাইন কৰি বনোৱা হৈছে এজোর লব পাৰিব 6500 টকা এখন হৈছে পিয়র নুনি সিঙ্গল চাদর এখন লব পাৰিব 1800 টকা এখন হৈছে পিয়র নুনি সিঙ্গল চাদর এখন লব পাৰিব 1800 ত 1800 টকা রেডি টু পাব এখন হৈছে পিয়র নুনি সিঙ্গল চাদর এই সেৱালিয়ে চপাই দিব পাৰিব নহয় 1800 টকাত লব পাৰিব এই সিঙ্গল চাদৰখন এজোৰ হৈছে পিয়ৰ টছৰ পাজকত ধুনীয়াকৈ বনোৱা হৈছে এজোৰ লব পাৰিব 6950 ৰুপিছ লগতে ৰেডি টু থাকিব
6950 টকাত লব পাৰিব সিয়াম ডিজাইনত বনোৱা হৈছে এজু লব পাৰিব 2400 ৰুপিছ 2400 টকাত লব পাৰিব এজু হৈছে পদ্মিনী কেঁচা পাটৰ জোৰা এজু লব পাৰিব 3600 ৰুপিছ লগতে ৰেডি ড্ৰে পাব 3600 টকাত লব পাৰিব এজু হৈছে কটন টছৰ জোৰা এজু লব পাৰিব 4200 টকা 4200 টকাত লব পাৰিব এজু হৈছে কেঁচা পাটৰ গাড়ী দিয়া জোৰা ইয়াৰ দাম হ'ব 2200 টকা লগতে ৰেডি টু থাকিব 2200 টকাত লব পাৰিব এই কেঁচা পাটৰ গাড়ী দিয়া জোৰা এজু হৈছে সিল্ক কটন ইয়াৰ দাম হ'ব 1800 টকা লগতে ৰেডি টু পাব 1800 লব পাৰিব এখন হৈছে পিয়ৰ টছৰ সিঙ্গল মেখেলা এখন লব পাৰিব 3000 ৰুপিছ লগতে সিলাই কৰি দিয়া হ'ব এখন হৈছে পিয়ৰ টছৰ সিঙ্গল মেখেলা এখনো লব পাৰিব 3000 ৰুপিছ লগতে সিলাই কৰি দিয়া হ'ব আৰু এখন হৈছে পিয়ৰ টছৰ সিঙ্গল মেখেলা এখনো লব পাৰিব 3000 ৰুপিছ লগতে সিলাই কৰি দিয়া হ'ব এজোৰ হৈছে পিয়ৰ ডাইটছৰ জোৰা সৰু সৰু বিন্দি বুটা কৰি বনোৱা হৈছে এজোৰ ল'ব পাৰিব 7150 ৰুপিছ লগতে ৰেডি টু থাকিব মুগাৰ ব্লাউজ পিচ তেনেকৈ ৰখা হোৱা নাই শুনবা আৰু এজোৰ হৈছে পদ্মিনী কেঁচা পাটৰ জোৰা এজোৰ ল'ব পাৰিব 3600 ৰুপিছ লগতে ৰেডি টু থাকিব এজোৰ হৈছে চেমিনুনিয়ে জোৰা গ্ৰীণ পাৰিত বনোৱা হৈছে এজোৰ ল'ব পাৰিব 3500 টকা লগতে ৰেডি টুৱে পাব এজোৰ হৈছে চাদৰখন নুনি মেখেলাখন টছ নুনি হ'ব 5700 টকাৰ ৰেডি টুৱে পাব এখন হৈছে পিয়ৰ টছৰ গামোচা এখন ল'ব পাৰিব 1950 ৰিহা টছৰ আছে 2200 টকাত ল'ব পাৰিব ৰিহাবিলাক এইটো হৈছে 36 চাইজৰ ব্লাউজ অৰেঞ্জ কালাৰত বনোৱা হৈছে ইয়াৰে কিন্তু ব্লাউজৰ কাটিংটো খুব ধুনীয়াকৈ কৰা হৈছে ইউনিক ডিজাইনত এইটো ল'ব পাৰিব 1250 টকা গোটেইকেইটা নিদিলেও হ'ব জাষ্ট তিনিটা চাইজ দেখাই দিলেও হৈ যাব আৰু এইটো কিমান 34 চাইজৰ হ'ব এইটো ল'ব পাৰিব 1250 টকা টছৰ উকা মেখেলা চাব লাগিব দেই অঞ্জলি বা এইটো হৈছে খাদি কটনৰ যোৰা 2200 টকাত ল'ব পাৰিব এই খাদি কটনৰ ধুনীয়া যোৰা এইটো হৈছে নুনিয়ে গাড়ী দিয়া যোৰা এইযোৰ ল'ব পাৰিব 3800 টকা এইটো হৈছে পিয়ৰ নুনি ইয়াৰ দাম হ'ব 4500 টকা লগতে ৰেডি টুৱে পাব আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত এইযোৰ হৈছে পিয়ৰ নুনি ইয়াৰ দাম হ'ব 5700 টকা লগতে ৰেডি টুৱে পাব লাইভ লাইভ হওক মতে আজি লাইভ পাইছোগে থেংক ইউ গীতাবা আজি আমাৰ বহুত দেৰি হ'ল আৰু এইযোৰ হৈছে পিয়ৰ নুনি 4500 টকাৰ ৰেডি টুৱে থাকিব 38 চাইজৰ ব্লাউজ অ দাদা অৰেঞ্জ কালাৰ 38 চাইজৰ বনাইছিলে নি 38 চাইজৰ বনোৱা নাই বা কাপোৰবোৰ বহুত ধুনীয়া সদায় চাওঁ অসম গ'লে ল'ম মুগা আৰু টছৰ দুযোৰমান চিলেক্ট কৰি ৰাখিছোঁ নাথাকিলেও বনাই দিব দেই ঠিক আছে আপুনি হোৱাটছআপ কৰিব এইখন হৈছে কেঁচা পাটৰ চিংগল চাদৰ 4700 টকাত ল'ব পাৰিব আৰু এইখনো হৈছে পিয়ৰ টছৰ চিংগল মেখেলা য়েল' বুটাত কৰা হৈছে এইখন ল'ব পাৰিব 3000 ৰুপিছ এইযোৰ হৈছে পিয়ৰ ডাইনৰী চেল্ফ বৰ্ডাৰ কৰি ধুনীয়াকৈ বনোৱা হৈছে এইযোৰ ল'ব পাৰিব 5100 টকা 5100 ৰুপিছত ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ নুনি এইযোৰ পিয়ৰ ডাই নুনি ব্লেকত বনোৱা হৈছে 4700 ৰুপিছৰ ৰেডি টুৱে পাব এইযোৰ হৈছে পিয়ৰ নুনি চেল্ফ বৰ্ডাৰ এইযোৰ ল'ব পাৰিব 5100 টকা 5100 টকাৰ ৰেডি টুৱে থাকিব
এজোৰ পিয়ৰ ডাইনী এজোৰ লব পাৰিব 4700 ৰুপিছ 4700 টকাত লব পাৰিব এই পিয়ৰ ডাইনী এজোৰা এজোৰ হৈছে পিয়ৰ ডাইটো সেজোৰ লব পাৰিব 6950 ৰুপিছ লগতে ৰেডি পে থাকিব এখন হৈছে পিয়ৰ দছৰ সিংগল মেখেলা 3000 চিলাই কৰি দিয়া হ'ব এই ৰেচিপি পাৰকিয়া মই দিয়া নাছিলো না কোনে আনিল এইটো আনিল লৈ এজো হৈছে কটন কেঁচা পাটৰ জোৰা এজো লব পাৰিব 4700 ৰুপিছ এখন হৈছে সেমিনুনি জোৰা এখন লব পাৰিব 3500 টকা 3500 টকাত লব পাৰিব এই সেমিনুনি ধুনিয়া জোৰা এখন হৈছে পিয়ৰ টছৰ সিংগল মেখেলা এখন লব পাৰিব 2800 টকা লগতে সিলাই কৰি দিয়া হ'ব ডাই কৰা হয় এখন মেখেলা আৰু এখন হৈছে পিয়ৰ টছৰ সিংগল মেখেলা 3000 সিলাই কৰি দিয়া হ'ব এখন হৈছে সেমি নুনি গাড়ী দিয়া সিংগল চাদৰ ইয়াৰ দাম হ'ব 1800 টকা লগতে ৰেডি টুৱে পাব 1800 লব পাৰিব এইটো হৈছে পিয় নুনি 4700 টকা ৰেডি টুৱে থাকিব এই চাদৰখন নিদিবি 4700 ৰুপিছৰ ৰেডি টুৱে পাব এইটো হৈছে সেমি নুনি স্কাই ব্লু এইটো লব পাৰিব 3500 টকা 3500 ৰুপিছৰ ৰেডি টুৱে থাকিব এইটো হৈছে কটন কেঁচা পাটৰ ৰজৰ ডিজাইন কৰি বনোৱা হৈছে 4500 ৰুপিছৰ ৰেডি টুৱে থাকিব এইটো হৈছে কটন কেঁচা পাটৰ সেল বৰ এইটো লব পাৰিব 4500 ৰুপিছ লগতে ৰেডি টুৱে থাকিব আমাৰ গুৱাহাটী লব পাৰিব গুৱাহাটী বেলতলা ৱাইৰলেছ KFC অপজিটো এইটো হৈছে সিল্ক কটনৰ জোৰা ইয়াৰ দাম হ'ব 1750 এইটো হৈছে ধুলাই পাটৰ জোৰা ইয়াৰ দাম হ'ব 1950 ৰুপিছ লগতে ৰেডি টুৱে থাকিব 1950 ল'ব পাৰিব আৰু বহুত দিনৰ মূৰত আকৌ এযোৰ পাজৰ ষ্টক হৈছে এইযোৰ হ'ব এইযোৰ হৈছে পাজকৰ জোৰা 3300 টকাৰ ৰেডি টুৱে থাকিব 3300 টকাত ল'ব পাৰিব মিচিং ব্লাউজ ৰেডত বনোৱা নাই এতিয়ালৈকে আৰু এইযোৰ হৈছে চাদৰখন নুনি মেখেলাখন টচ নুনি হ'ব 6200 টকাৰ ৰেডি টুৱে থাকিব এইটো হৈছে পদ্মিনী কটনৰ পাজকৰ জোৰা ইয়াৰ দাম হ'ব 3200 টকা লগতে ৰেডি টুৱে থাকিব সেইযোৰ নিদিবা পাৰি নোযোৱে এখনো হৈছে পিয়ৰ নুনি ছিংগল চাদৰ ইয়াৰ দাম হ'ব 2100 টকা লগতে ৰেডি টুৱে থাকিব এইটো হৈছে চিল্ক কটনৰ জোৰা ইয়াৰ দাম হ'ব 1800 টকা লগতে ৰেডি টুৱে পাব 1800ত ল'ব পাৰিব এই কটন চিল্কৰ জোৰা এইটো হৈছে পদ্মিনী কটনৰ কিন্তু বহলটো অকণমান কম আছে এইযোৰ ল'ব পাৰিব 3200 টকা এইযোৰ হৈছে পিয়ৰ ডাইনৰে চেল বনাৰ কৰি ধুনীয়াকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 5700 টকা লগতে ৰেডি টুৱে থাকিব এইযোৰ হৈছে কটন নুনি 2400 টকাত ল'ব পাৰিব এই কটন নুনি যোৰা এইযোৰ হৈছে কটন নুনি এইযোৰ ল'ব পাৰিব 2400 ৰুপিছত হয় এইযোৰ হৈছে পিয়ৰ নুনি এইযোৰ ল'ব পাৰিব 4500 ৰুপিছ 4500 টকাত ল'ব পাৰিব এই পিয়ৰ নুনি যোৰা সেই চিল্ক কটনৰ য়েল্ল' যুটি দিয়া হ'ব এইযোৰ হৈছে পদ্মিনী কটনৰ যোৰা এইযোৰ ল'ব পাৰিব 3000 টকা লগতে ৰেডি টুৱে পাব 3000ত ল'ব পাৰিব এই পদ্মিনী কটনৰ যোৰা বেবী পিংকত বনোৱা হৈছে এইযোৰ হৈছে চিল্ক কটনৰ যোৰা ইয়াৰ দাম হ'ব 1800 টকা লগতে ৰেডি টুৱে থাকিব 1800ত ল'ব পাৰিব এই কটন চিল্কৰ ধুনীয়া যোৰা
আর আমার দুপুরিয়া লাইফটা ইমানতে সামৰিছো, সন্ধ্যালৈকে পুনৰ লগ পাম।